হেল্ল' এভৰি ওৱান ৱেলকাম টু জ্ঞানশীলা চ' আজি এই ভিডিঅ'টোত মই লৈ আহিছোঁ বেষ্ট জি কে কুৱেচনছ ফৰ আপকামিং একজামিনেশ্যন অফ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ঠিক আছে ত' যিটো আচাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ পৰীক্ষা হ'ব লগা আছে তাৰ কাৰণে ইংৰাজী আৰু অসমীয়া মাধ্যমত দুয়োটা মিডিয়ামতে কুৱেশ্যন এনচাৰখিনি আছে সকলোৰে কাৰণে সুবিধা হ'ব যিয়ে যোনটো মিডিয়ামত পঢ়িব বিচাৰে তোমালোকে পঢ়িব পাৰিবা ঠিক আছে ত' বহুতে মোক মেছেজ কৰি থাকে যে ইংৰাজী মিডিয়ামত লাগে কোনোবাই কয় আছামিছ মিডিয়ামত লাগে ত' চ' সেইটোত গোটেই কম্বাইন কৰি পেলাই দুইটা একেলগতে মই দুইটা লেংগুৱেজে দি দিছোঁ আৰু ইয়াতে যিখিনি কুৱেশ্যন আনচাৰ আছে সেইখিনি গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ দুইটা এক্সামৰ কাৰণে হেল্পফুল হোৱাকৈ দিছোঁ অ'কে চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' আজিৰ প্ৰথম প্ৰশ্নটো হৈছে উ ইজ দ্য ফাউণ্ডাৰ অফ ফেচবুক ফেচবুকৰ প্ৰতিষ্ঠাপক কোন হয় ত' ফেচবুক একাউণ্ট সকলোৰে আছে বুলি ক'লেও ভুল নহয় ত' এই ফেচবুকটোৰ প্ৰতিষ্ঠাপকগৰাকী কোন হয় ইয়াতে অপশ্যনত আছে অপশ্যন এ লেৰী পেজ অপশ্যন বি মাৰ্ক যুগাৰবাৰ্গ অপশ্যন চি এলন মাস্ক অপশ্যন ডি নান অফ দা এ বুক শুদ্ধত্ব ইয়াতে কোনটো হ'ব ফেচবুক কোনে প্ৰতিষ্ঠা কৰিছিল ক'ত ফাউণ্ড কৰিছিল ত' নিশ্চয় জানে এইটো তেনেই ইজি হয় ত' ফেচবুকৰ প্ৰতিষ্ঠাপক আছিলে কোন অপশ্যন বি মাৰ্ক জুকাৰবাৰ্গ অ'কে ইণ্টাৰেষ্টিং কুৱেশ্যন হয় এইবিলাক কুৱেশ্যন নম্বৰ টু ইজ গুগল ৱাজ ফাউণ্ডেড ইন দ্য ইয়াৰ গুগলৰ প্ৰতিষ্ঠা কিমান চনত হৈছিলে ত' গুগল আমাৰ ফোনৰ এটা অবিচ্ছেদ্য অংগ বুলি ক'লে ভুল নহয় যিকোনো কামতে গুগল লাগে ত' এই গুগলৰ যেতিয়া প্ৰতিষ্ঠা হৈছিল কিমান চনত হৈছিল গুগলৰ প্ৰতিষ্ঠা হোৱা চনটো আছিলে ইয়াতে নাইণ্টি এইট নাইন টু থাউজেণ্ড টু থাউজেণ্ড ওৱান আৰু শুদ্ধ উত্তৰ ইয়াতে যিটো হ'ব সেইটো হৈছে অপশ্যন এ ঊনৈছশ আঠান্নব্বৈ চনত প্ৰতিষ্ঠা হৈছিল গুগলৰ ঠিক আছে নেক্সট কুৱেশ্যন হুট ষ্টেট ইজ অলছ' নোন এজ স্পাইচ গাৰ্ডেন অৱ ইণ্ডিয়া তলৰ কোনখন ৰাজ্যক মছলাৰ বাগান বুলি কোৱা হয় স্পাইচ গাৰ্ডেন ইয়াতে অপশনত কি কি আছে অপশ্যন এ আছে কৰ্ণাটক অপশ্যন বি ঝাৰখণ্ড অপশ্যন চি ৰাজস্থান অপশ্যন ডি কেৰেলা আৰু শুদ্ধ উত্তৰ হ'ব কোনটো শুদ্ধ উত্তৰ ইয়াতে হ'ব অপশ্যন ডি কেৰেলা ত' ইয়াৰে যিখিনি কুৱেশ্যন আনচাৰ দিছো বহুত বেছি হাৰ্ড কুৱেশ্যন নহয় তাৰ মাজতে কোনবাটো হাৰ্ড থাকিবও পাৰে ত' ইজি হয় যিসকলে ডেইলি ৰিভাইজ কৰি আছে তেওঁলোকৰ কাৰণেতো বহুত বেছি ইজি হ'ব তো এইটো নক'ব যে ইমান ইজি কুৱেশ্যন নালাগে আমাক ইয়াতকৈ অকণ টান কুৱেশ্যন লাগে মই গোটেই মিক্স কৰি পেলাই ইয়াতে কুৱেশ্যন এনচাৰখিনি দিছোঁ যাতে দুইটা এক্সামোৰে হেল্প হয় ত' কোনো এক্স কোনো এটা কুৱেশ্যনো এনেকুৱা নহয় যে এইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয় সকলোখিনি যিকেই কুৱেশ্যনে ইম্পৰ্টেণ্ট হয় ত' যিমানেই ৰিভাইজ কৰিব সিমানেই কুৱেশ্যন এনচাৰৰ ক্ষেত্ৰত আপোনালোকৰ কনফিউজনবিলাক দূৰ হ'ব অ'কে নেক্সট লাৰ্জেষ্ট ষ্টেট অফ ইণ্ডিয়া ইন টাৰ্মছ অফ এৰিয়াইজ মাটিকালিৰ ভিত্তিত ভাৰতৰ ডাঙৰ ৰাজ্যখন কি হয় কি সুধিছে মাটিকালিৰ ভিত্তিত সুধিছে তো ইয়াতে আছে গুজৰাট ৰাজস্থান মহাৰাষ্ট্ৰ মধ্য প্ৰদেশ শুদ্ধ উত্তৰ ইয়াতে কোনটো হ'ব মাটিকালিৰ ভিত্তিত যিখন ডাঙৰ ৰাজ্য সেইখন হৈছে কোনখন সেইখন হৈছে অপশ্যন বি ৰাজস্থান ৰাজস্থান হৈছে মাটিকালিৰ ভিত্তিত সকলোতকৈ ডাঙৰ ৰাজ্যখন ঠিক আছে আৰু মাটিগালিৰ ভিত্তিত সৰু ৰাজ্যখন যদি সোধে এইখন হ'ব গোৱা মাটিগালিৰ ভিত্তিত সৰু ৰাজ্য হৈছে আমাৰ গোৱা ডাঙৰ হৈছে ৰাজস্থান মনত ৰাখিব নেক্সট কুৱেশ্যন হোৱাট ইজ আছামছ ৰেংক ইন টাৰ্মছ অফ এৰিয়া ত' বহুত ইম্পৰ্টেণ্ট হয় মাটিকালিৰ ভিত্তিত আমাৰ অসমৰ স্থান কিমান ভাৰতৰ গোটেইকেইখন ৰাজ্যৰ ভিতৰত আমাৰ অসমৰ স্থান কিমান হয় মাটিকালিৰ ভিত্তিত সুধিছে ত' ইয়াতেটিন ফিফটিনথ থাৰ্টিন কি হ'ব শুদ্ধ উত্তৰ আমাৰ অসমৰ স্থান মাটিকালিৰ ভিত্তিত হৈছে অপশ্যন এ ছিক্সটিন হাউ মেনী ষ্টেটছ আৰ দেন ইণ্ডিয়া বর্তমান আমাৰ ভাৰতত টটেল ৰাজ্যৰ সংখ্যা মুঠ ৰাজ্যৰ সংখ্যা কিভ টি তো এইটোতো সকলে পারিব কিমান হয় ৰাজ্য হৈছে আমাৰ এতিয়া আঠাইশন এইট ঠিক আছে কুয়েশন হুইট ইজ দ্য লংগেষ্ট রিভার অফ ইন্ডিয়া সকলোতকৈ ভাৰতৰ ভিতৰত সকলোতকৈ দীঘল নদী লংগেষ্ট ৰিভাৰ অৱ ইণ্ডিয়া সুধিছে ত' কনফিউজ নহ'ব এই কুৱেশ্যনটোত বহুতে ইয়াৰ এন্সাৰ ব্ৰহ্মপুত্ৰ বুলি ঠিক কৰিব বাট ব্ৰহ্মপুত্ৰ ইনকাৰেক্ট হয় ব্ৰহ্মপুত্ৰ শুদ্ধ উত্তৰ নহয় কিয় নহয় মই ক'ম ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব ইয়াতে আছে অপশ্যন আছে ব্ৰহ্মপুত্ৰ যমুনা নৰ্মদা গংগা আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি গংগা গংগা নদীটো হৈছে লংগেষ্ট ৰিভাৰ ভাৰতৰ ভিতৰত দীঘল নদীত ব্ৰহ্মপুত্ৰ কিয় দীঘল নহয় ব্ৰহ্মপুত্ৰ নদীটো আমাৰ দীঘল হয় বাট ভাৰতৰ ভিতৰত এইকাৰণেই নহয় ব্ৰহ্মপুত্ৰ নদীটো চীনতো আছে ব্ৰহ্মপুত্ৰ নদী আমাৰ ইণ্ডিয়াতো আছে ব্ৰহ্মপুত্ৰ নদী বাংলাদেশতো আছে তো ইণ্ডিয়াত ইয়াৰ লেংথ হৈছে অনলি নাইন ওৱান ছিক্স কিলোমিটাৰ ঠিক আছে আৰু গংগাৰ লেংথটো হৈছে টু ফাইভ ছামথিং আছিলে টু ফাইভ চামথিং কিলোমিটাৰ দুই হাজাৰ পাঁচশ ছামথিং কিলোমিটাৰ হয় ব্ৰহ্মপুত্ৰৰ ট'টেল লেংথ গংগাতকৈ বেছি হয় দুহেজাৰ নশ ছামথিং কিলোমিটাৰ হয় বাট অনলি নশ ষোল্ল কিলোমিটাৰহে আমাৰ ব্ৰহ্মপুত্ৰ নদীটো ভাৰতত আছে বাকীখিনি বাংলাদেশ আৰু চীনত আছে যিহেতুক ইয়াৰ আৰম্ভণি ব্ৰহ্মপুত্ৰ নদীটোৰ উৎপত্তিকৰ পৰা হৈছে আংচি গ্লেছিয়াৰৰ পৰা হৈছে চীনৰ তো তাত ব্ৰহ্মপুত্ৰ নদীটোক কি বুলি কোৱা হয় এইটো ইম্পৰ্টেণ্ট হয় তাত ব্ৰহ্মপুত্ৰ নদীটোক কোৱা হয় চাং পো চাংপৌ বুলি কোৱা হয় এইটো চীনত কোৱা হয় চাংপো বুলি ব্ৰহ্মপুত্ৰ নদীটোক তো মই লিখি দিছোঁ স্পেলিংটো চীনত এইটোক কোৱা হয় টি এছ এ এন জি পি অ' চাংপো বুলি এইটো তিব্বতত ব্ৰহ্মপুত্ৰ নদীটোক কোৱা হয় তিব্বতত ঠিক আছে আৰু ব্ৰহ্মপুত্ৰ নদীটো অৰুণাচলত কি বুলি কোৱা হয় অৰুণাচলত কোৱা হয় চিয়াং যেতিয়া তিব্বতৰ পৰা আহি অৰুণাচলৰ মাজেৰে আহি আমাৰ ইণ্ডিয়াত এণ্টাৰ হয় ত' ব্ৰহ্মপুত্ৰ নদীটোক কোৱা হয় চিয়াং বুলি ত' ইয়াতে এটা কুৱেশ্যন মই তোমালোকৰ কাৰণে আহিছোঁ ব্ৰহ্মপুত্ৰ নদীটো যেতিয়া বাংলাদেশত এণ্টাৰ হয় ব্ৰহ্মপুত্ৰ নদীটো বাংলাদেশত যেতিয়া পৰে তাত ব্ৰহ্মপুত্ৰ নদীটো কি বুলি কোৱা হয় এইটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা ঠিক আছে ত' লংগেষ্ট ৰিভাৰ কোনটো হ'ব দীঘল নদীখন হৈছে গংগা এইটো লেংথটো ইয়াতে লিখা আছে গংগা নদীৰ যিটো লেংথ হয় আমাৰ ভাৰতত টু ফাইভ টু ফাইভ কিলোমিটাৰ আৰু ব্ৰহ্মপুত্ৰৰ যিটো লেংথ হয় এইটো হৈছে টু নাইন জিৰ' জিৰ' ঊনত্ৰিছশ কিলোমিটাৰ বাট এইটো ইণ্ডিয়াত আছে অনলি নাইন ওৱান ছিক্স কিলোমিটাৰ অ'কে নেক্সট কুৱেশ্যন বশিষ্ঠ মন্দিৰ কোনটো পাহাৰত অৱস্থিত বৈশিষ্ট টেম্পেল ইজ লকেটেড অন হুইটছ হিল তো বৈশিষ্ট্য মন্দিৰটো কোনটো পাহাৰত অৱস্থিত হয় ইয়াতে আছে সন্ধ্যাঞ্চল নীলাচল মণিকূট চিত্ৰাচল ত' শুদ্ধ উত্তৰ ইয়াতে হ'ব অপশ্যন এ সন্ধ্যাচল পাহাৰত অৱস্থিত হয় আমাৰ বশিষ্ঠ মন্দিৰ ঠিক আছে মণিকূট পাহাৰত অৱস্থিত হয় কি হাজোৰ যিটো হয়গীপ মাধৱ মন্দিৰ আছে সেইটো অৱস্থিত হয় মণিকূট পাহাৰত নেক্সট কুৱেশ্যন অন হুইচ ৰিভাৰ ইজ ধলা শদিয়া ব্ৰীজ বুল্ট ধলা শদিয়া দলংখন কোনটো নদীৰ ওপৰত অৱস্থিত হয় ধলা শদিয়া যিখন দলং হয় কোনটো নদীৰ ওপৰত আছে ইয়াতে আছে ব্ৰহ্মপুত্ৰ সোৱনশিৰি লোহিত দিখ আৰু শুদ্ধ উত্তৰটো ইয়াতে হ'ব অপশ্যন চি লোহিত নদীৰ ওপৰত অৱস্থিত এইখন দলং ফাৰ্ষ্ট ইণ্ডিয়ান টু অৰ্ণ গ'ল্ড মেডেল ইন এছিয়ান গেমছ এছিয়ান গেমছত সোণৰ পদক পোৱা প্ৰথমগৰাকী মহিলা কোন আছিল ইয়াতে অপশ্যন আছে অপচন এ মনালিচা বৰুৱা অপশ্যন বি কমলজিৎ চান্ধু চি ৰাজিয়া বেগম দি চাইনা নেহভাল আৰু শুদ্ধ উত্তৰটো ইয়াতে হ'ব কোনটো অপশ্যন বি কমলজিৎ চান্ধু ঠিক আছে নেক্সট ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট ৱাছ প্ৰথমগৰাকী ভাৰতীয় মহিলা যিয়ে মাউণ্ট এভাৰেষ্ট বগাবলৈ সক্ষম হৈছিল তেখেত কোন হয় প্ৰথম ভাৰতীয় সুধিছে প্ৰথমগৰাকী ভাৰতীয় যিয়ে মাউণ্ট এভাৰেষ্ট বগাবলৈ সক্ষম হৈছিল তো ইয়াতে আছে অৰুণিমা সিনহা নীলম জৈন বাছেন্দৰী পল নানব দ্য এব'গ আৰু শুদ্ধ উত্তৰটো হ'ব ইয়াতে অপশ্যন যিটো চি আছে বাছেন্দৰি পল হয় শুদ্ধ উত্তৰ ঠিক আছে নেক্সট কুৱেশ্যন হু ইজ দ্য ছেকেণ্ড প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া আফটাৰ জৱাহৰলাল নেহেৰু জৱাহৰলাল নেহৰুৰ পিছত আমাৰ দ্বিতীয়গৰাকী প্ৰধানমন্ত্ৰী কোন আছিল ভেৰি ইম্পৰ্টেণ্ট জানি ল'বা এইটো ত' আমাৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰু আছিল সকলোৱে জানে দ্বিতীয়গৰাকী কোন আছিল ত' ইয়াতে অপশ্যনত আছে লাল বাহাদুৰ শাস্ত্ৰী গুৰ্জাৰলাল নন্দা ইন্দিৰা গান্ধী মৰাৰজী দেশাই এইটো মৰাৰজী দেশাই হ'ব লাগিছিল অপশ্যন ডি টো মৰাৰজী দেশাই ত' ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব বহুতেই ইয়াৰে শুদ্ধ উত্তৰ লাল বাহাদুৰ শাস্ত্ৰী বুলি ভাবে বাট লাল বাহাদুৰ শাস্ত্ৰী ইজ নট দ্য কাৰেক্ট এন্সাৰ শুদ্ধ উত্তৰ হ'ব গুৰ্জাৰ গুৰ্জাৰীলাল নন্দা তেখেত মাত্ৰ তেৰ দিনৰ কাৰণে প্ৰধানমন্ত্ৰী হৈছিল জৱাহৰলাল নেহৰুৰ মৃত্যুৰ পিছত তেখেত মাত্ৰ তেৰ দিনৰ কাৰণে প্ৰধানমন্ত্ৰী হৈছিল তাৰপিছত লাল বাহাদুৰ শাস্ত্ৰী প্ৰধানমন্ত্ৰী হৈছিল তেখেতক ইণ্টাৰিম প্ৰাইম মিনিষ্টাৰ বুলিও কোৱা হয় গুজালিলাল নাণ্ডাক ঠিক আছে মাত্ৰ তেৰ দিনৰ কাৰণে বাট ছেকেণ্ড প্ৰাইম মিনিষ্টাৰ সুধিলে তেখেতে হ'ব শুদ্ধ উত্তৰ গুৰজালীলাল নান্দা মনত ৰাখি থ'ব অ'কে নেক্সট হু ইজ নন এজ দ্য কৰ্মবীৰ অফ আছাম আমাৰ অসমৰ কৰ্মবীৰ বুলি কাক কোৱা হয় তৰুণৰাম ফুকন আনন্দৰাম বৰুৱা নবীন চন্দ্ৰ বৰদলৈ ৰুদ্ৰ বৰুৱা আৰু অসমৰ কৰ্মবীৰ বুলি কোৱা হয় কাক অপশ্যন চি নবীন চন্দ্ৰ বৰদলৈক কোৱা হয় কৰ্মবীৰ ৰুদ্ৰ বৰুৱাক আমাৰ কি বুলি কোৱা হয় অসমৰ লুইত কুঁৱাৰ বুলি কোৱা হয় ৰুদ্ৰ বৰুৱাক লুইট কুঁৱাৰ অফ আছাম বুলি কোৱা হয় ৰুদ্ৰ বৰুৱাক ঠিক আছে নেক্সট কুৱেশ্যন হুইটছ ইজ দ্য লিষ্ট পপুলেটেড ষ্টেট ইন ইণ্ডিয়া আমাৰ ভাৰতৰ সকলোতকৈ কম জনসংখ্যা থকা ৰাজ্যখনৰ নাম কি কম জনসংখ্যা থকা ৰাজ্যৰ নাম সুধিছে ত' কম জনসংখ্যা থকা ৰাজ্য হৈছে কোনখন ইয়াতে আছে গোৱা নাগালেণ্ড মণিপুৰ ছিকিম আৰু শুদ্ধ উত্তৰ ইয়াতে হ'ব কোনটো অপশ্যন ডি ছিকিম ছিকিমত সকলোতকৈ কম জনসংখ্যা আছে আৰু সকলোতকৈ বেছি জনসংখ্যা জনসংখ্যাৰ ভিত্তিত সকলোতকৈ ডাঙৰ ৰাজ্য যদি সোধে তেতিয়া হ'ব ইউ পি উত্তৰ প্ৰদেশ ঠিক আছে ত' আজিৰ ভিডিঅ'টোৰ কাৰণে কুৱেশ্যন আনচাৰ এইখিনি হয় নতুন সিরিজ হয় স্টার্ট করছো কেনে পালে ভিডিওটি জানাব আপনার ফিডব্যাকবিল আমার কমেন্ট আৰু আমার গোটেই ই বুকখিনির লিঙ্ক তল ডেসক্রিপশন বক্স দিয়া আছে তো যদি লব বিচার তল লিঙ্ক ক্লিক করব পেমেন্ট অপশন আছে আর এই ই ইবুক স্পেশাল অফার দিয়ে থাকা হয়েছে যদি ইয়াত এক চারি আছে সেই চারিখান একতলে ফিফটিন পার্সে ডিসকাউন্ট তো পাব আপনাদের তো অধিক জানিবৰ বাবে আমাৰ এইটো হোৱাটছএপ নম্বৰ হয় এইট ফ'ৰ জিৰ' টু জিৰ' এইট ছিক্স ফ'ৰ ছেভেন জিৰ' এই নাম্বাৰটোলৈ হোৱাটছআপ কৰিলে বাকীখিনি তথ্য আপোনালোকে পাই যাব ঠিক আছে বহুত ইম্পৰ্টেণ্ট ই বুক হয় এই চাৰিখন আহিবলগীয়া পৰীক্ষাৰ কাৰণটো বহুত বেছি স্পেচিয়েল ই বুক হয় চ' যদি লোৱা নাই ল'ব পাৰে এই বুকখন ই বুকখিনি চ' ডেটছ অল ফৰ টুডে ইফ ইউ লাইক দা ভিডিঅ' প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৱাৰ চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফাৰ ভিডিঅ' টিল দেন কিপ লাৰ্ণিং কিপ শ্বেয়াৰিং जय हिंद